আমাৰ 2012 চনতে আৰম্ভ হৈছিল, কিন্তু আৰম্ভ হোৱাৰ পিছতো ইয়াত কোনো বিভাগীয় কৰ্তৃপক্ষৰ দ্বাৰা এই আঁচনিখন মুকলি নকৰিলে। আৰু ইয়াত আপোনালোকে চাব, ইয়াত মানে চব ব্যৱস্থা আছে, ইয়াত জেনেৰেটৰ আছে, ট্ৰেন্সফৰ্মাৰ এখন আছে, চব ব্যৱস্থা আছে। ব্যৱস্থা থকাৰ পিছতো চৰকাৰে বা কৰ্তৃপক্ষই আজিলৈকে কিয় এই আঁচনিখন যে আৰম্ভ নকৰিলে সেইটো আমি ধৰিব পৰা নাই। আৰু ইয়াত আপোনালোকে জানে, ইয়াত মানে পানীৰ ব্যৱস্থাটো ভাল নহয়, ইয়াত মানুহৰ ঘৰে ঘৰে দমকলো নাই, নদীৰ পানী খাবলগীয়া হয়। আৰু দমকলৰ পানীখিনিতো গোটেইখিনি আইৰণ আছে, এই আইৰণ পানীখিনি খাই আমি জীয়াই আছোঁ। আমি আশা কৰিছিলোঁ এই আঁচনিখনে আমাক বহুত উপকৃত কৰিব, দৰিদ্ৰ মানুহবিলাকে ইয়াত খোৱা পানীৰ ব্যৱস্থা পাব, আমি এটা ভাল সুবিধা পাম। কিন্তু আজিলৈকে আমি এই আঁচনিখনৰ জৰিয়তে কোনো আমি ইয়াত সুবিধা আমি পোৱা নাই। এতিয়া এই আঁচনিখন 2012 চনত আৰম্ভণি কৰিছিল, কিন্তু চৰকাৰী কৰ্তৃপক্ষৰ অৱহেলাৰ কাৰণে কিজানি ইয়াত হাবি জংঘল হৈছে। গোটেইখিনি সা সুবিধা আমাৰ থকাৰ পিছতো, ট্ৰেন্সফৰ্মাৰ বা মেচিন যিবিলাক আছে সেইবিলাক থকাৰ পিছতো এই কাৰ্য এই যিটো আঁচনিটো কাৰ্যক্ষম নহ'ল,
যার বাবদ ইয়াৰে দুখীয়া দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ বিশেষকৈ তেওঁলোকে আজি পানীৰ অভাৱত, এটুপি পানীৰ অভাৱত আইৰণযুক্ত পানী খাব লগা হৈছে। গতিকে আশা ৰাখিছোঁ অতি সোনকালে এই আঁচনিখন সফল কৰি পাইপখিনি নতুনকৈ পুতিব লাগিব। ইয়াত পাইপ আগৰ যিবিলাক সৰু পাইপ পুতিছিল গোটেই ডেমেজ হৈ গৈছে, পাইপখিনিৰ কামখিনি শুধৰণিকৈ কৰি এই কাৰ্য আঁচনিখন সফল হ'ব বুলি কৰিব বুলি মই কৰ্তৃপক্ষ তথা চৰকাৰলৈ আহ্বান ৰাখিছোঁ। আমাৰ গাঁৱত ইয়াত পানীৰ বহুত অসুবিধা হৈছে, কিয়নো ইয়াত পানীৰ যোগান দিয়া আছে, তথাপি ইমান হাবি জংঘল হৈ গৈছে, পানীৰ কাৰণে আমি বহুত অসুবিধাৰ সন্মুখীন ভুগিবলগীয়া হৈছে। আমাক মহিলা, বিশেষকৈ মহিলাসকলৰ কাৰণে বহুত পানীৰ দৰকাৰ হয়। আমি বাচ্চাক হেৰি পোৱাপাল কৰাৰ কাৰণে হওক, এতিয়া কাপোৰ ধোৱাৰ কাৰণে, যি কামৰ কাৰণে আমাক পানীৰ বহুত দৰকাৰ হয়। এতিয়া আমি পানী পোৱাই নাই আৰু, পানীৰ অভাৱত আমি কিমান ভুগি আছোঁ গাঁৱৰ মহিলাসকলে। আৰু আমাৰ ইমান, আমাৰ গাঁৱত বিশেষকৈ আমি দৰিদ্ৰ সমাজতো আছোঁ আৰু পানীৰ কাৰণে বহুত অসুবিধা ভুগিছোঁ।